নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ দিনটোত অসমৰ ল'ৰা ছোৱালীৰ বাবে তিনিটা বিভাগত চাকৰিৰ খবৰ মুকলি হৈছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ তেনেকৈ আপোনাৰ যিসকল ক্লাছ টেন আৰু টুৱেলভ পাছ কৰিছে সিহঁতৰ বাবে তিনিশ পঞ্চাছটা পদ মুকলি হৈছে আৰু লগতে অসম চৰকাৰৰ নতুনকৈ জুনিয়ৰ এচিষ্টেণ্টৰ পদ মুকলি হৈছে এই পদখিনিৰ বাবে কেনেকৈ আবেদন কৰিব লাগিব আৰু কি কি লাগিব সবিশেষ এই ভিডিঅ'টোৱে আলোচনা কৰিম চ' ভিডিঅ'টো শেষলৈকে চাব এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে চাই ল'ব আজিৰ আমাৰ ভিডিঅ'টোৰ প্ৰথম ৰিকুৱাৰ মুকলি হৈছে আপোনাৰ এ টি ই পি এফ অ' ৰিকুৱেটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা ইয়াত যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ জুনিয়ৰ এচিষ্টেণ্টৰ পদ ট'টেল পদ আপোনাৰ পঁচিছটা পদ মুকলি হৈছে আৰু কেটেগৰী ৱাইজ ইয়াৰ পথসমূহ ভগাই ভগাই দিয়া হৈছে আপোনালোকে চাই ল'ব ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত অলপমান পিছত সবিশেষ পাব এতিয়া চাই ল'ব এই পথখিনিৰ বাবে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু লগতে আপোনালোকৰ মিনিমাম ছয় মাহৰ কম্পিউটাৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব এতিয়া চাই ল'ব এই পদখিনিৰ বাবে আপোনালোকৰ এজ লিমিট বিচাৰিছে আপোনালোকে একৈছ বছৰৰ পৰা আয়ত্ৰিছ বছৰৰ ভিতৰত হ'ব লাগিব যিসকল আনৰিজাৰ্ভ কেটেগৰীৰ ল' হয় আৰু যিসকল অ' বি চি এম অ' বি চি সিহঁতে তিনি বছৰ যিসকল এছ চি এছ টি সিহঁতে পাঁচ বছৰ আৰু যিসকল পি ডাব্লিউ ডি কেণ্ডিডেটছ সিহঁতে ইয়াৰ বাবে দহ বছৰ এজ ৰিলেক্সেশ্যন পাব এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনাৰ চিলেকশ্যন প্ৰচেছটো আপোনালোকে চাই ল'ব আৰু ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত সবিশেষ পাব আপোনালোকে চিলেবাছখনো পাই যাব এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে এই ৱেবচাইটটোত গৈ আপোনালোকে অফিচিয়েল ৱেবচাইটটোত গৈ আপোনালোকে আবেদন কৰিব পাৰিব ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব এতিয়া চাই ল'ব এই পথ বাবে আপনাদের একটা এপ্লিকেশন ফিজ দিব লাগিব টকা আর যখন এস টি আর এস সি সিঁতে দুশো টাকা এপ্লিকেশন ফিজ দিব আর যখন পি ডি কেন্ডিডেট হয় কোনো কোন এপ্লিকেশন ফিজ দিব আর এতে সাব ইয়ার আপোনালোকৰ অনলাইন স্টার্ট হব আপনাদের পঁচিশ জুলাইর আর ইয়ার লাস্ট ডেট হয়েছে আপোনালোকৰ চোদ্দ আগস্ট দুই হাজার একুশ চন অলপমান পিছত আমাৰ অফিচিয়েল ৱেবছাইটত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ কৰি ল'ব পাৰিব ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব এতিয়া চাই ল'ব এতিয়া চাই ল'ব নেক্সট পদটো মুকলি হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা আৰু এই পদটো মুকলি হৈছে আপোনাৰ ইণ্ডিয়ান কোষ্ট গাৰ্ড ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা ইয়াত আপোনাৰ ট'টেল পদ মুকলি হৈছে তিনিশ পঞ্চাছটা এতিয়া চাই ল'ব এই পদটো হৈছে চেণ্ট্ৰেল গভমেণ্টৰ ফালৰ পৰা যিটো পদ মুকলি হৈছে পষ্ট নাম হৈছে আপোনাৰ নাভিকৰ পদ টোটেল পদ মুকলি হৈছে আপোনাৰ তিনিশ পঞ্চাছটা আৰু এইটো হৈছে ইয়াৰ অফিচিয়েল ৱেবছাইট ইয়াত ক্লিক কৰি আপোনালোকে এই পদটোৰ বাবে অনলাইন আবেদন কৰি ল'ব লাগিব বাকী চাই ল'ব আপোনাৰ নাভিক জেনেৰেল ডিউটিৰ বাবে দুশ ষাঠিটা পদ মুকলি হৈছে চেলাৰী হ'ব আপোনালোকৰ একৈছ হাজাৰ সাতশ টকা পাৰ মান্থ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে ক্লাছ টেন পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ মেথামেটিক্স আৰু ফিজিক্স ছাবজেক্টটো থাকিব লাগিব তেনেকুৱা আপোনালোকে চাই ল'ব কিছুমান পদৰ বাবে আপোনালোকে ক্লাছ টেন পাছ কৰিলেও ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু ইয়াত বহুত কেইটা পদ মুকলি হৈছে আপোনালোকে ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত সবিশেষ পাব এই সবিশেষ পৰিলেও এই পদটোৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব আৰু এই পদ বাবে আপোনালোকৰ এজ লিমিট বিচাৰিছে ওঠৰ বছৰৰ পৰা বাইশ বছৰৰ ভিতৰত হ'ব লাগিব আৰু যিসকল এছ চি আৰু এছ টি সিহঁতে পাঁচ বছৰ এজ ৰিলেক্সেশ্যন আৰু অ' বি চি সকলে তিনি বছৰ ইয়াৰ বাবে এজ ৰিলেচন পাব ইয়াৰ বাবে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব দুশ পঞ্চাছ টকা আৰু যিসকল এছ চি আৰু এছ টি সিহঁতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু আপোনাৰ পে'মেণ্ট মোডটো হ'ব অনলাইন আপোনালোকে ইয়াৰ বাবে পে'মেণ্ট কৰিব লাগিব এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকৰ আবেদন আৰম্ভ হ'ব দুই জুলাইৰ পৰা আৰু লাষ্ট ডেট হৈছে আপোনাৰ চল্ল' জুলাই দুহেজাৰ একৈশ চন আৰু আপোনালোকে দহ দিন পিছত ইয়াৰ ফেজ ওৱানৰ ষ্টেজ ওৱানৰ আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰি ল'ব পাৰিব এতিয়া চলিব ইয়াৰ বাবে আপোনালোকে আবেদন কৰিব হ'লে দুই জুলাইৰ পৰা আপোনালোকৰ লিংকটো এক্টিভ হ'ব ইয়াত আপোনালোকে লিংকটো পাব লিংকত ক্লিক কৰি আপোনালোকে ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব আৰু যদি আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্টটো পৰি চাব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব নেক্সট বন্ধু বান্ধৱীসকল খবৰ মুকলি হৈছে পি এন আৰ ডি আছাম ৰিজাল্ট টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ ফালৰ পৰা পি এন আৰ ডি ফালৰ পৰা যিবিলাক আপোনাৰ দুশ বাইছটা এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ পদ মুকলিছিল সেই পদসমূহৰ ফলাফলসমূহ ঘোষণা কৰিছে আৰু এই ফলাফলসমূহ চাওক আপোনালোকে ইয়াত ক্লিক কৰি ডাউনলোড ৰিজাল্টত ক্লিক কৰি আপোনালোকে ফলাফলসমূহ চাই ল'ব পাৰিব ছ' বন্ধু বান্ধৱীসকল এইকেইটা বিভাগৰ ফালৰ পৰাই এইকেইটা জবৰ বাবে নতুন আপডেট আহিছিল ছ' এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰা হ'ল আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে আমাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা সকলো প্ৰকাৰৰ আপডেট এটা ভিডিঅ'তে পাবলৈ